বিষ্ণুৰ পত্নী হয় গৰ্ভতে গৰ্বিত হৈ ধৰ্ম কাৰ্য পাহৰি গৈছা। মোক দৈত্যলে বিবাহৰ প্ৰস্তাৱ দি জগত বাসীৰ ওচৰত অজ্ঞান কৰাইছা। সৰস্বতী ইমান বুদ্ধি নাৰী নহওঁ যে তোমাৰ ইংগিত মতে কাম কৰি যাব। চাওঁ বাৰু চাওঁ বাৰু লক্ষ্মী, তুমি মোক কেনেকৈ দৈত্যলে বিয়া দিয়া। চাও বাৰু লক্ষ্মী, তুমি কেনেকৈ উদ্ধাৰ হোৱা।